নমস্কাৰ। কেইজনমান ক্যান্ডিডেটে সুধি আছিল যে এবাৰ কাট অফ কিমান হ'ব পাৰে। সো কাট অফ একচুয়ালি এক্সাম হোৱাৰ আগতে কেতিয়াও প্ৰিপেয়াৰ কৰা নহয় বা ডিসাইড কৰা নহয়, কিন্তু প্রিভিয়াস রেকর্ড হিসাবে যদি আমি চাব যাওঁ লাস্ট ইয়ারে যেটা এক্সাম আছিল 2020 সেইটোত আমাৰ কাট অফ আছিল ক্লাস 12 কাৰণে 79। ক্লাস 12 যেটা এক্সাম আছিল ক্লাস 12 পাছৰ সেইটো বাৰু কেমিক্যাল অপাৰেটৰৰ এক্সাম আছিল, সেইটো কাট অফ আছিল 79 আৰু সেইটো হ'ল জেনাৰেল। আৰু যদি এসসি এসটি চাব যাওঁ 50,000 আছিল এক্স্যাক্টলি, খুব এটা মোৰ মনত নাই, 55-57 হেনকা কিবা এটা আছিল। সো এবাৰো হেনকা কিবা এটা আমি প্ৰেডিক্ট কৰিব পাৰোঁ এৰাউন্ড 79-80 বুলি ভাবিব পাৰা। আৰু ম্যাক্স টু ম্যাক্স যদি যায় তেতিয়াহ'লে 82-83 তাতকৈ বেছি নাযায়, এইটো গ্যারান্টিড কেস, কাৰণ অলমোস্ট আজিলৈকে হেনকাই হৈছে। আৰু যদি কোয়েশ্চন পেপাৰ যদি অলপ টাফ হয় বা অলপ স্ট্যান্ডাৰ্ড হয় তেতিয়াহ'লে অলপ কমি আহিব পাৰোঁ, কিন্তু কমি আহিলেও খুব এটা বেছি কমি নাহে, 75 মান যাব, কিন্তু তাতকৈ বেছি এক্সপেক্ট কৰাটো ভুল হ'ব, তাতকৈ বেছি কম হ'ব বুলি। কাৰণ এবাৰ কি হ'ল ম্যাক্সিমাম ক্যান্ডিডেটে স্টাডি মেটেৰিয়াল অলৰেডি পাই থৈছে আৰু বহুতে এইটো প্ল্যান কৰি থৈছে যে এবাৰ যেনেকৈ হ'লেও এক্সাম ক্লিয়াৰ কৰিব বুলি। সো যিকেইজনৰ কাট অফৰ কথা ভাবি আছে সেইকেইজনৰ কাৰণে এইটো এটা ভাল পইণ্ট যে বেছি নহয়, অলমোস্ট 80 মাৰ্কসৰ কাৰণে প্ৰিপেয়াৰ কৰিবই লাগিব। সো সেইটো এটা টাফ কম্পিটিশন হ'বলৈ গৈ আছে, কাৰণ আউট অফ 180 এটা স্ক'ৰ কৰাৰ ধেমালি কথা নহয় জানো। সো উইদাউট প্ৰিপেৰেশ্যন এইটো পচিবল নহয়। মই ৰাইট ফ্ৰম দ্য বিগিনিং মই কথাটো কৈ আছোঁ যে প্ৰিপেৰেশ্যন যদি কৰিব লগা হয় তেতিয়াহ'লে ষ্টাৰ্টিঙৰ পৰাই কৰিব লাগিব। এতিয়া যদি কেইজনমানে যদি প্ৰিপেয়াৰ কৰিবলৈ চেষ্টা কৰে লাষ্ট 10 ডেজত, সো যদি প্ৰিভিয়াছ নলেজ অলৰেডি আছে তেতিয়াহ'লে ৱেল এণ্ড গুড, আদাৰৱাইজ অলপ টাফ হ'ব, বহুত পঢ়িব লাগিব, এৰাউণ্ড 8-10 আৱাৰ্ছ ডেইলি পঢ়িবই লাগিব, আদাৰৱাইজ নেক্সট টু ইম্পচিবল বুলি কোৱাটো ভুল নহ'ব। আৰু যদি তথাপিও কোনোবাই যদি ক্লিয়াৰ কৰি লয় তেতিয়াহ'লে এইটোৱে ক'ব লাগিব যে প্ৰায়ৰ প্ৰিপেৰেশ্যন আছিলে। হ'ব পাৰে তেওঁ গম নাপায় যে মই প্ৰিপেয়াৰ কৰি থৈছোঁ, কাৰণ এজন ষ্টুডেণ্টৰ প্ৰায় ইনফৰ্মেশ্যন বা প্ৰায় নলেজ থাকিবই, নথকাকৈতো কেতিয়াও ইমানখিনি এজ গম পাইছে চাগে কি ক'ব খুজিছোঁ। সো আল্টিমেটলি কথাটো এইটোৱে যে এতিয়াও অলপ টাইম আছে, 10 দিনমান হাতত আছে। সো প্ৰিপেয়াৰ কৰক ভালকৈ, 10-15 ডেজ এনাফ হয়। জুনিয়ৰ এচিষ্টেণ্টৰ কাৰণে যদি পঢ়িছে তেতিয়াহ'লে কম্পিউটাৰ ছেকশ্যনটো এতিয়া পঢ়ি থাকক, বাকীখিনি চব এৰি দিয়ক। আৰু এছচি এছটি যদি হয় তেতিয়াহ'লে ৱেল এণ্ড গুড, কম্পিউটাৰ ছেকশ্যনটো পঢ়ক, আৰামত ক্লিয়াৰ হৈ যাব। কোয়ান্টিটেটিভ এপ্টিটিউড আৰু ৰিজনিঙৰ এতিয়া বাদ দিয়ক, কাৰণ কোয়ান্টিটেটিভ এপ্টিটিউড 10 মাৰ্কসৰ আহিব, ৰিজনিং 10 মাৰ্কসৰ। সো এইবোৰ লটাৰী হয়, এৰাউণ্ড 10 মাৰ্কসৰ কোৱেশ্যন আহিব। সো 10 মাৰ্কসৰ ভিতৰত 5টো আৰামত পাবই, 5 ফ্ৰম ৰিজনিং, 5 ফ্ৰম কোয়ান্টিটেটিভ এপ্টিটিউড। সো 5-5-10 হ'লে জিকে পৰ্চনৰ পৰা যদি কিবা এটা স্ক'ৰ কৰিব পাৰে আৰু যদি অল জিকে পৰা 2 মাৰ্কসো যদি পাই যায় ৱেল এণ্ড গুড, এৰাউণ্ড 15 মাৰ্কস আহিলে। আৰু যদি আৰু কিমান লাগে, আৰু 40 মাৰ্কস লাগে, আউট অফ 60 যদি 40 স্ক'ৰ কৰি ল'ব পাৰে তেতিয়াহ'লে বাছ হৈ গ'ল, কথা কাম খতম। ইংলিছৰ যদি 20 মাৰ্কস হয় তেতিয়া 10 মাৰ্কসটো আৰামত আহি যাব, কাৰণ ইংলিছ আমাৰ লেংগুৱেজ হয়। সো বেছিক এটা নলেজ থাকেই নহয় জানো, ক্লাছ 10-12 যিখিনি গ্ৰামাৰ আছিল সেইখিনি অলম'ষ্ট থাকে। সো সেইটো ইমান প্ৰব্লেম নহ'ব। সো বেছি গুড লক, যিমান পাৰে অলপ প্ৰিপেয়াৰ কৰক। এইকেইদিন অকল কম্পিউটাৰ পাওক, অকল কম্পিউটাৰ। ইউটিউবত মৰলেছ ভিডিঅ' লেচনছ আছে, সেইখিনি চাই যাওক। আৰু যদি ইনকেছ তথাপিও যদি কিবা এটা দৰকাৰ হয় মোক সুধিব পাৰে, আমি অলৰেডি ডিছকাছ কৰি আছোঁ ৱেবছাইটত মই হ'লেও ডেইলি কুৱেশ্যন দি থাকোঁ আৰু বাকী যিকেইজন কেণ্ডিডেট আছে তেওঁলোকে কুৱেশ্যন ছাবমিট কৰি থাকে, পোষ্ট কৰি থাকে। সো সেইখিনি লৈও প্ৰিপেয়াৰ কৰাটো এটা ভাল অপশ্যন হ'ব মই ভাবোঁ। একচুৱেলি কি হয়, আমি ছ'চিয়েল মিডিয়াত কি কৰোঁ, ফেচবুকত আমি জেনেৰেলি কি হয়, যদি কিবা এটা এৰিয়াত যদি কিবা এটা নতুন কিবা ইভেণ্ট হয় বা কিবা এটা ইনচিডেণ্টে হয় আমি পোষ্ট কৰি দিওঁ ফেচবুকত, আৰু ফেচবুকত পোষ্ট কৰাৰ লগে লগে বহুতে গম পাই যায়। ছেম কনচেপ্ট ভাবি মই ফুল বেগটো ডিজাইন কৰিবলৈ চেষ্টা কৰিলোঁ যে ছাপ'জ এজন মানুহৰ কিবা এটা কুৱেশ্যন ডাউট আহিলে, সেই ডাউটটো যদি কোনোবাই পোষ্ট কৰি দিলে ছেকেণ্ড মানুহ এজনৰো ইভেন সেই ডাউটটো ক্লিয়াৰ হৈ যাব পাৰে। সো শ্বেয়াৰিং ইজ কেয়াৰিং বুলি কয় ন, ঠিক সেইটো ভাবিয়ে মই এই পোষ্টটো মানে গোটেই ৱেবছাইটটো ডিজাইন কৰিছোঁ। সো বি দ্য পাৰ্ট অফ ডেট। মই ভাবোঁ যে ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিলে ইনফৰ্মেশ্যন বাঢ়ে। সো বি দ্য পাৰ্ট অফ ডেট, সদায় সেইটোৱে ক'ম। ৱেল এণ্ড গুড, বেষ্ট অফ লাক। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। যদি কিবা ডাউট আছে, কিবা সুধিবলগীয়া আছে কমেণ্ট ছেকশ্যনত সোধক, মই সদায় থাকিমেই লগত। থেংক ইউ ভেৰি মাছ।